নমস্কার বন্ধু বান্ধবী এনে স্টাডিলে আপনার সকালে স্বাগতম আজ আকৌ মানে আর একটা নতুন ভিডিও আপনার আগে লই আছি হইটেছে আধুনিক সাহিত্যের প্রেক্ষাতালক জ্যোতি জ্যোতিপ্রভা আগরওয়ার ওপর বন্ধু সকল মানে এতালে এল পি দুটা এম ই দুটার ক্ষেত্রে করে বর্তমান এম ই স্কুলত পার্মানে চাকরি করে আসো আর মানে তার অভিজ্ঞতার ভিত্তিত এই ভিডিওটি বনাইছো যদি আপনাদের ভিডিওটি চাই ভাল পায় মোট চ্যানেলটি সাবস্ক্রাইব করব ভিডিওটি লাইক আর শেয়ার করবেন অনাগত দিন আর ভাল ভাল ভিডিও বনত প্রেরণা যোগাব বলে আশা রাখিল বন্ধু বান্ধবী মানে জ্যোতিপ্রসাদ আগরালার উপর অলপ ব্যাখ্যাত্মক আলোচনা কৰিম তাৰপাছত আপোনালোকৰ কাৰণে পঁয়ত্ৰিছটা এম চিকুৰ প্ৰশ্ন উপস্থাপন কৰিম আমাৰ ব্যাখ্যাত্মকভাৱে জনাতো বহুত প্ৰয়োজন কাৰণ দুহেজাৰ ঊনৈছ চনত যিটো টেট আমি পাছ কৰি আহিছোঁ সেইটো টেটত এনেকুৱা আছিল আপোনাৰ এটা বিষয়ৰ সম্পূৰ্ণ কনচেপ্ট ক্লিয়াৰ থাকিব লাগিব যদি আপোনাৰ সম্পূৰ্ণ কনচেপ্ট ক্লিয়াৰ নাথাকে তেনেহ'লে আপুনি জনা কুৱেশ্যনো আপুনি পৰীক্ষাত এৰি থৈ আহিব লাগিব গতিকে আপোনালোকে মোৰ ব্যাখ্যাত্মকখিনি অলপ চাই যাব যদি ভাতা কলাৰ ওপৰত প্ৰথমতে আহিলোঁ আমি জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্মৰ ওপৰত জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্ম হয় সোতৰ জুন ঊনৈছশ তিনি চনৰ ডিব্ৰুগড়ৰ তামুলীবাদী চাহ বাগিচাত পিতৃ মাতৃ জ্যোতিপ্ৰসাদ আগৰৱালাৰ পিতৃৰ নাম আছিল পৰমানন্দ আগৰৱালা আৰু মাতৃৰ নাম আছিল কিৰণময়ী এতিয়া আহিলোঁ শিক্ষা জ্যোতিপ্ৰসাদ আগৰৱালাই অসম আৰু কলিকতাৰ বিভিন্ন প্ৰাথমিক বিদ্যালয়সমূহত পঢ়ি ঊনৈছশ একৈছ চনত দ্বিতীয় বিভাগত মেট্ৰিক পাছ কৰে কলিকতা নেশ্যনেল কলেজৰ পৰা আই এ এ দ্বিতীয় বৰ্ষ সম্পূৰ্ণ কৰে ইয়াৰ পাছত ঊনৈছশ ছাব্বিছ খ্ৰীষ্টাব্দত জ্যোতিপ্ৰসাদ আগৰৱালাই অৰ্থনীতি বিজ্ঞানত উচ্চ শিক্ষাৰ কাৰণে এডিনবাৰ্গ যায় কিন্তু ঊনৈছশ ত্ৰিছ চনত শিক্ষা সমাপ্ত নহওঁতেই অসমলৈ ঘূৰি আহে অৰ্থাৎ আধৰুৱা শিক্ষাতেই ঘূৰি আহে এতিয়া আহিলোঁ কৰ্মজীৱন জ্যোতিপ্ৰসাদ আগৰৱালাই এগৰাকী প্ৰসিদ্ধ গীতিকাৰ নাট্যকাৰ লেখক আৰু বোলছবি নিৰ্মাতা আছিল অসমীয়া সংস্কৃতিলৈ অনবদ্য অৱদানৰ বাবে তেখেতক ৰূপকৰ বুলি কোৱা হয় তেওঁ আছিল অসমীয়া চলচ্চিত্ৰৰ জনক জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰচেষ্টাতে ঊনৈছশ বয়ত্ৰিছ চনত জয়মতী আৰু ঊনৈছশ ঊনচল্লিছ চনত ইন্দ্ৰমণি দি নামৰ বোলছবি অসমত নিৰ্মাণ হয় স্বাধীনতা আন্দোলনত জড়িত থকাৰ বাবে ঊনৈছশ বত্ৰিছ চনত জ্যোতিপ্ৰসাদ আগৰৱালাই পোন্ধৰ মাহৰ বাবে শিলচৰ জিলাত কাৰাবাস খাটে ঊনৈছশ তেত্ৰিছ চনৰ শেষৰ ফালে তেখেতে ভোলাগুৰি চাহ বাগিচাত চিত্ৰবন ষ্টুডিঅ' স্থাপন কৰি প্ৰথম অসমীয়া বোলছবি জয়মতীৰ চিত্ৰগ্ৰহণ আৰম্ভ কৰে জয়মতী ছবিখন লক্ষ্মীনাথ বেজবৰুৱাৰ কাহিনীৰ আধাৰত আছিল ই মুক্তি পায় ঊনৈছশ পঁয়ত্ৰিছ চনত অসমীয়া সাহিত্য আৰু বোলছবি জগতলৈ আগবঢ়োৱা অৱদানৰ বাবে দুহেজাৰ চাৰি চনৰ সোতৰ জুন তাৰিখে ভাৰত চৰকাৰে আগৰৱালা দেৱৰ এটা স্মৃতি ৰক্ষামূলক ডাক টিকট মুকলি করে এই টিকটর মূল্য হয়েছে পাঁচ টাকা এটি আহল আমি জ্যোতিপ্রসাদ আগরালার নাটক সমূহ ওপর জ্যোতিপ্রসাদ নখন নাটক রচনা করেছিল সেই হল সুমিত কুয়ী উনিশশো পঁচিশ কারেংগর লিগিরি উনিশশো তিরিশ লবিতা উনিশশো আটচল্লিশ রূপালিম উনিশশো আঠত্রিশ নিমাতি কইনা উনিশশো ছয়চল্লিশ পখিলি খনিকর উনিশশো কনকলতা আর সুন্দর এই নাটক ভিতৰত ভিতর অসম্পূর্ণ নাটক আছে অসম্পূর্ণ নাটক তিন হল কনকলতা সুন্দর কোঁয়র সোণপখিলি এই তিন যদি বহেতা গলার অসম্পূর্ণ নাটক আপনাদের নাটকের নাম কেটা এনে মনত রাখবেন প্রথম দি যে হুকাল রুণি সুখক সুন্দর কোঁয় শুকাল শুকালৰ সু সুদি হ'ল সোণিত কুঁৱৰী কাদি হ'ল কাৰেংগৰ লিগিৰি লদি হ'ল লবিতা ৰুদি হ'ল ৰূপালী নিদি হ'ল নিমাতী কইনা সুদি হ'ল সোণপখিলি খদি হ'ল ঘণেকৰ কদি হ'ল কনকলতা আৰু সুন্দৰ কৰ সুন্দৰ কুঁৱৰী এনেকৈ আপোনালোকৰ নামবিলাক মনত ৰাখিব পাৰে চলচ্চিত্ৰ জীতুহাত আগৰলৈ দুখন বোলছবি নিৰ্মাণ কৰিছিল প্ৰথমখন হ'ল জয়মতী আৰু দ্বিতীয়খন হ'ল ইন্দ্ৰমালতী উপন্যাস জ্যোতিপ্ৰসাদ আগৰৱালাৰ একমাত্ৰ উপন্যাসখনেই হৈছে আমাৰ গাঁও গল্প জ্যোতিপ্ৰসাদ আগৰৱালাৰ গল্পসমূহ হ'ল ৰূপহী সুন্তৰা বগীতৰা সুন্তিৰ অভিমান যুঁজাৰু সতীৰ সোঁৱৰণী সন্ধ্যা শিলাগুটি নীলাচৰাই এতিয়া আহিলোঁ কবিতা জ্যোতিপ্ৰসাদ আগৰৱালাৰ দুখন কবিতা পঠি আছে এটা হ'ল লুইতৰ পাৰৰ অগ্নিশোৰ আৰু জ্যোতিৰামায়ণ শিশু সাহিত্য জ্যোতিৰামায়ণ আৰু শিশু কবিতাসমূহ অন্যান্য জ্যোতিপ্ৰসাদ আগৰৱালাৰ অন্যান্য গ্ৰন্থসমূহ হ'ল জ্যোতিধৰা চন্দ্ৰ কুমাৰ আগৰৱালা বেকগ্ৰাউণ্ড অৱ আছামিছ লেংগুৱেজ মৃত্যু সোতৰ জানুৱাৰী উনিশশো একান্ন তেজপুরত জ্যোতিপ্রহাত আগরালায় এই হল্লা সমরণ করে এটি আহিল আমি আমার এম প্রশ্ন প্রশ্ন লই বন্ধু বান্ধবী যদি আপনাদের ভিডিওটি চাই ভাল পাই আছে তেন হলে প্লিজ অনুগ্রহ করে মূল চ্যানেলটি সাবস্ক্রাইব লগতে ভিডিওটি লাইক আর শেয়ার করে আগন্তক দিন মোক প্রেরণা যোগা এটি আহিল প্রথম প্রশ্ন ল্যোতুপ্র আগরওয়ালার পিতৃৰ নাম আসিল ক পরমানন্দ আগরলা খ হরিবিহ আগরলা। গ ৰামবিলাস আগৰৱালা ঘৰত এটাও নহয় ইয়াৰ উত্তৰ হ'ব ক নম্বৰ পৰমানন্দ আগৰৱালা তাৰপাছৰ দুই নম্বৰ প্ৰশ্ন জ্যোতিপ্ৰসাদ আগৰৱালাৰ মাতৃৰ নাম আছিল ক কিৰণময়ী ঘ মলমা গ মালতী ঘ নিৰ্মলা ইয়াৰ উত্তৰ হ'ব ক নম্বৰ কিৰণময়ী তাৰ পাছৰ প্ৰশ্ন জ্যোতিভে বোলছবি প্ৰযোজনা আৰু পৰিচালনা কৰাৰ প্ৰশিক্ষণ লৈছিল ক জাৰ্মানৰ পৰা ঘ লণ্ডনৰ পৰা ক কলিকতাৰ পৰা ঘ মুম্বাইৰ পৰা ইয়াৰ উত্তৰ হ'ব ক জাৰ্মানৰ পৰা জাৰ্মানৰ পৰা জ্যোতি ভিহা দলাই বোলছবি পৰিচালনা আৰু প্ৰযোজনাৰ প্ৰশিক্ষণ লৈছিল তাৰপাছত চাৰি নম্বৰ প্ৰশ্ন চাৰি নম্বৰ প্ৰশ্নটো হ'ল জাৰ্মানৰ বাৰ্লিনত তেওঁ ভাৰতৰ কোনজন বোলছবি নিৰ্মাতাৰ লগত চিনাকি হৈছিল ক হিমাংশু ৰায় খ কিশোৰ কুমাৰ ঘ ভূপেন হাজৰিকা ঘ এটাও নহয় ইয়াৰ উত্তৰ হ'ব ক হিমাংসু ৰায়ৰ লগত জাৰ্মনৰ বালি নাট্য ভাৰতৰ গোলছবি নিৰ্মাতা হিমাংশু ৰায়ৰ লগত চিনাকী হৈছিল পাঁচ নম্বৰ জ্যোতিপ্ৰসাদে লিখা প্ৰথমখন নাটক হ'ল ক শোণিত কুঁৱৰী খ ৰূপালিম গ লবিতা ঘ সোণপখিলী ইয়াৰ উত্তৰ হ'ব ক নম্বৰ শোণিত কুঁৱৰী তাৰপাছত ছয় নম্বৰ প্ৰশ্নটো হ'ল তলৰ কোনখন জ্যোতিপ্ৰসাদ আগৰৱালাৰ অসম্পূৰ্ণ নাটক ক লবিতা খ ৰূপালিম গ কনকলতা ঘনিকৰ ইয়াৰ উত্তৰ হ'ব গ নম্বৰ কনকলতা জ্যোতিপ্ৰসাদ আগৰৱালাৰ তিনিখন অসম্পূৰ্ণ নাটক আছে তাৰে ভিতৰত কনকলতাটো এটা অসম্পূৰ্ণ নাটক সাত নম্বৰ প্ৰশ্ন জ্যোতিপ্ৰসাদ আগৰৱালাই কোনখন নাটকৰ নাট্য কাহিনী বিয়াল্লিছৰ গণ আন্দোলনৰ ভেটিত নিৰ্মিত ক শোণিত কুঁৱৰী খ লবিতা গ খনিকৰ ঘ ৰূপালিম ইয়াৰ উত্তৰ হ'ব খ লবিতা বিয়াল্লিছৰ গণ আন্দোলনৰ ভেটিত নিৰ্মিত হৈছিল লবিতা নামৰ নাটকখন আঠ নম্বৰ তলৰ কোনটো জ্যোতিপ্ৰসাদৰ শিশু সাহিত্য ক জ্যোতিৰামায়ণ খ লভিতা গ নিমাতী কন্যা ঘ ৰূপশী ইয়াৰ উত্তৰ হ'ব ক নম্বৰ জ্যোতিৰামায়ণ এতিয়া আহিলোঁ আমি নম্বৰ প্ৰশ্নলৈ জ্যোতিপ্ৰসাদৰ ৰূপালিম নাটকত কোনজন বিদেশী নাট্যকাৰৰ প্ৰভাৱ সুস্পষ্ট ক ইপচেন খ বাৰ্ণাট গ ইউজিন অনিল ঘ মেটাইলিংক ইয়াৰ উত্তৰ হ'ব ঘ নম্বৰ মেটাইলিংক দহ নম্বৰ প্ৰশ্ন তলৰ কোনটো জ্যোতিপ্ৰসাদৰ কবিতা নহয় ক লুইটৰ পাৰৰ অগ্নিসূৰ খ্যোতিৰামায়ণ গ জয়মতী ঘ ওপৰে এটা নহয় আমি পাই আহিছোঁ যে জ্যোতিপ্ৰসাদ আগৰৱাৰ দুখন কবিতা পঠিয়াই আছিল এটা হ'ল লুইতৰ পাৰৰ অগ্নিহোৰ আৰু আনখন হ'ল জ্যোতিৰামায়ণ জয়মতীটো তেওঁৰ বোলছবিহে গতিকে ইয়াৰ উত্তৰ হ'ব জয়মতী এঘাৰ নম্বৰ প্ৰশ্ন সুন্দৰ কোঁৱৰ জ্যোতিপ্ৰসাদৰ কোনখন নাটকৰ বিখ্যাত চৰিত্ৰৰ ক লবিথা খুপালিম গ কাৰেংগলিগিৰি ঘনিকৰ ইয়াৰ উত্তৰ হ'ব গ কাৰেংগৰ লিগিৰি সুন্দৰ কোঁহৰ জ্যোতিপ্ৰসাদৰ কাৰেংগৰ লিগিৰি নাটকৰ বিখ্যাত চৰিত্ৰ বাৰ নম্বৰ জ্যোতিপ্ৰসাদে নিৰ্মাণ কৰা বোলছবি হৈছে ক জয়মতী খ ইন্দ্ৰমালীতি গ ক আৰু খ দুয়োটাই শুদ্ধ ঘ এটাও নহয় ইয়াৰ উত্তৰ হ'ব গ ক আৰু খ দুয়োটাই শুদ্ধ কাৰণ জ্যোতিপ্ৰসাদে প্ৰথম বোলছবি নিৰ্মাণ কৰিছিল অসমত আৰু তাৰে প্ৰথমটো আছিল জয়মতী আৰু দ্বিতীয়তে আছিল ইন্দ্ৰমলতী গতিকে ইয়াৰ উত্তৰ হ'ল গ ক আৰু খ দুয়োটাই শুদ্ধ তেৰ নম্বৰ প্ৰশ্ন জ্যোতিপ্ৰসাদৰ কোনখন নাটক লোককাহিনীৰ আধাৰত নিৰ্মিত ক নিমাতী কইনা খালিম গ খনিকৰ ঘ লভিতা ইয়াৰ উত্তৰ হ'ব ক নম্বৰ নিমাতী কইনা নিমাতী কইনা হৈছে লোককা লোককাহিনীৰ আধাৰত নিৰ্মিত চৈধ্য নম্বৰ প্ৰশ্ন জ্যোতিপ্ৰসাদৰ প্ৰথম নাটক শুনিত কৰি প্ৰকাশ পায় ক ঊনৈছশ পঁচিছ চনত ঘনৈছশ ছাব্বিছ চনত ঘনৈছশ সাতাইছ চনত ঘনৈছশ আঠাইছ চনত ইয়াৰ উত্তৰ হ'ব ক নম্বৰ ঊনৈছশ পঁচিছ চনত জ্যোতিপ্ৰসাদৰ প্ৰথম নাটক আছিল সোণিত কুঁৱৰী আৰু এইটো প্ৰকাশ পাইছিল ঊনৈছশ পঁচিছ চনত পোন্ধৰ নম্বৰ প্ৰশ্ন ঊনৈছশ ত্ৰিছ চনত প্ৰকাশ পোৱা জ্যোতিপ্ৰসাদৰ নাটকখন হ'ল ক কাৰেংগৰ লিগিৰি স্বাধীনতা আন্দোলনত খ লভিতা গ ৰূপালিম ঘ কনকলতা ইয়াৰ উত্তৰ হ'ব ক নম্বৰ কাৰেংগৰ লিগিৰি ঊনৈছশ ত্ৰিছ চনত প্ৰকাশ পোৱা জ্যোতিপ্ৰসাদৰ নাটকখনেই হ'ল কাৰেংগলিগিৰি এইটো স্বাধীনতা আন্দোলনৰ লগত জড়িত আছিল তাৰপাছৰ প্ৰশ্ন জ্যোতিপ্ৰসাদে সুন্দৰ কোঁৱৰক প্ৰতিবাদৰ প্ৰতীকস্বৰূপে সৃষ্টি কৰিছে তলৰ কোনখন নাটকত ক কাৰেংগলিগিৰিত ঘ ৰূপালীমত গ লবিতাঁত ঘনিকৰ ইয়াৰ উত্তৰ হ'ব ক কাৰেংগলিগিৰিত জ্যোতিপ্ৰসাদে সুন্দৰ কোঁৱৰক প্ৰতিবাদৰ প্ৰতীকস্বৰূপে সৃষ্টি কৰিছিল কাৰেঙৰ লিগিৰিত সোতৰ নম্বৰ প্ৰশ্ন বিদেশী নাট্যকাৰ মেটালিংকৰ মুন্না ভান্না নাটৰ ছালৈ ৰচনা কৰা নাটক হৈছে ক ৰূপালিম খ কনকলতা গ লবিতা ঘ খনিকৰ ইয়াৰ উত্তৰ হ'ব ক নম্বৰ ৰূপালিম বিদেশী নাট্যকাৰ মেটালিংকৰ মুন্না ভান্না নাটৰ ছালৈ জ্যোতিপ্ৰসাদে ৰচনা কৰিছিল ৰূপালিম নামৰ নাটকখন ওঠৰ নম্বৰ প্ৰশ্ন জ্যোতিপ্ৰসাদ আগৰৱালাই প্ৰথম কোনখন চলচ্চিত্ৰ কিমান চনত নিৰ্মাণ কৰে ক উনৈছশ পঁয়ত্ৰিছ চনত জয়মতী খ ঊ ঊনৈছশ ঊনচল্লিছ চনৰ ইন্দ্ৰমালতী গ লবিতা ঊনৈছশ আঠচল্লিছ চনৰ ঘ ৰূপালিম ঊনৈছশ ছয়চল্লিছ চনত ইয়াৰ উত্তৰ হ'ব ক নম্বৰ ঊনৈছশ পঁয়ত্ৰিছ চনত জয়মতী ঊনৈছশ পঁয়ত্ৰিছ চনত জ্যোতিপ্ৰসাদ আগৰৱাই প্ৰথম গোল ছবি জয়মতী নিৰ্মাণ কৰে ঊনৈছ নম্বৰ প্ৰশ্ন জ্যোতিপ্ৰসাদৰ মৃত্যুৰ দিনটোক প্ৰতি বছৰে কি দিৱস হিচাপে পালন কৰা হয় ক সোতৰ জানুৱাৰী শিল্পী দিৱস খ এক ডিচেম্বৰ মানৱ অধিকাৰ দিৱস গ পাঁচ ছেপ্টেম্বৰ শিক্ষক দিৱস ঘ ওপৰত এটাও নহয় ইয়াৰ উত্তৰ হ'ব ক সোতৰ জানুৱাৰী শিল্পী দিৱস যে জ্যোতিপ্ৰসাদৰ মৃত্যুৰ দিনটো প্ৰতি বছৰে আমি অসমবাসীয়ে শিল্পী দিৱস হিচাপে পালন কৰোঁ বিশ নম্বৰ প্ৰশ্নটো হ'ল আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ একমাত্ৰ উপন্যাসখনৰ নাম কি ক আমাৰ গাঁও খ আমাৰ পৰাশালী গ আমাৰ ফুলনি ঘ এটাও নহয় ইয়াৰ উত্তৰ হ'ব ক আমাৰ গাঁও জ্যোতিপ্ৰসাদ আগৰৱাদেৱৰ একমাত্ৰ উপন্যাসখনৰ নামেই হৈছে আমাৰ গাঁও বাইছ নম্বৰ প্ৰশ্ন চৰি একৈছ নম্বৰ প্ৰশ্ন কমপুৰ সপোন জ্যোতিপ্ৰসাদ আগৰলাৰ এটা ক শিশু উপযোগী কবিতা খ বোলছবি গ নাটক ঘ গীত ইয়াৰ উত্তৰ হ'ব ক শিশু উপযোগী কবিতা কম্পুৰ সপোন জ্যোতিপ্ৰসাদ আগৰলাৰ এটা শিশু উপযোগী কবিতা তাৰপাছত বাইছ নম্বৰ প্ৰশ্ন অসমীয়া সংস্কৃতিলৈ অনিবদ্ধ অৱদানৰ বাবে তেখেতক কি উপাধি দিয়া হৈছিল অসমীয়া সংস্কৃতিলৈ অনবদ্য অৱদানৰ বাবে জ্যোতিপ্ৰাত আগৰলাক কি উপাধি দিয়া হৈছিল ক জ্যোতি খ নিমাতী কোঁৱৰ গ ৰূপ কোঁৱৰ ঘ ওপৰৰ এটাও নহয় ইয়াৰ উত্তৰ হ'ব গ ৰূপ কোঁৱৰ অসমীয়া সংস্কৃতিলৈ অনবদ্য অৱদানৰ বাবে জ্যোতিপ্ৰসাদ আগৰৱলাক ৰূপ কোঁৱৰ উপাধি দিয়া হৈছিল তেইছ নম্বৰ প্ৰশ্নটো হ'ল তলৰ কোনজন ব্যক্তি অসমীয়া চলচ্চিত্ৰৰ জনক ক চন্দ্ৰ কুমাৰ আগৰৱালা খ জ্যোতিপ্ৰসাদ আগৰৱালা গ হৰিবিলাস আগৰৱালা ঘৰৰ এটাও নহয় ইয়াৰ উত্তৰ হ'ব খ জ্যোতিপ্ৰসাদ আগৰৱালা অসমীয়া চলচ্চিত্ৰৰ জনকজনৰ নামেই হ'ল জ্যোতিপ্ৰসাদ আগৰৱালা চৌব্বিছ নম্বৰ অসমীয়া সাহিত্য আৰু বোলছবি জগতলৈ আগবঢ়োৱা অৱদানৰ বাবে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ স্মৃতি ৰক্ষামূলক ভাৰত চৰকাৰে কি মুকলি কৰিছে ক দলং খাক টিকট গ জাহাজ ঘ এটাও নহয় ইয়াৰ উত্তৰ হ'ব খ ডাক টিকট জ্যোতিৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ ছবি থকা এটা ডাক টিকটৰ অৱস্থা ভাৰত চৰকাৰে তোৰ স্মৃতি ৰক্ষামূলক হিচাপে মুকলি কৰিছে পঁচিছ নম্বৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ স্মৃতি ৰক্ষাৰ বাবে ভাৰত চৰকাৰে ডাক টিকটৰ প্ৰচলন কৰে ক দুই হাজাৰ চাৰি চনৰ সোতৰ জুন ঘ দুহেজাৰ চাৰি চনৰ বিছ জুন গ দুহেজাৰ পাঁচ চনৰ সোতৰ জুন ঘ দুহেজাৰ পাঁচ চনৰ বিছ জুন ইয়াৰ উত্তৰ হ'ব ক সোতৰ জুন দুহেজাৰ চাৰি চনৰ সোতৰ জুন তাৰিখে ভাৰত চৰকাৰে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ স্মৃতি ৰক্ষাৰ বাবে জ্যোতিপ্ৰসাদ আগৰৱালাৰ ছবি থকা অৰ্থাৎ চিত্ৰ থকা ডাক টিকটৰ প্ৰচলন আৰম্ভ কৰে ভাৰতত ছাব্বিছ নম্বৰ প্ৰশ্ন জ্যোতিপ্ৰসাদৰ স্মৃতি ৰক্ষামূলক ডাক টিকটটোৰ মূল্য কিমান আছিল ক পাঁচ টকা খ ছয় টকা ঘ সাত টকা ঘ আঠ টকা ইয়াৰ উত্তৰ হ'ল ক পাঁচ টকা সাতাইছ নম্বৰ প্ৰশ্ন অসমৰ প্ৰথম চলচ্চিত্ৰ ষ্টুডিঅ'ৰ প্ৰতিষ্ঠাতা কোন আছিল কন্দ্ৰকুমাৰ আগৰৱালা ঘ জ্যোতিপ্ৰসাদ আগৰৱালা ঘ হৰিবিলাস আগৰৱালা ঘ পৰৱানন্দ আগৰৱালা ইয়াৰ উত্তৰ হ'ব খ জ্যোতিপ্ৰসাদ আগৰৱালা অসমৰ প্ৰথম চলচ্চিত্ৰ ষ্টুডিঅ' চিত্ৰৱনৰ প্ৰতিষ্ঠাতা আছিল জ্যোতিপ্ৰসাদ আগৰৱালা আঠাইছ নম্বৰ প্ৰশ্ন ঊনৈছশ বত্ৰিছ চনত জ্যোতিপ্ৰসাদ আগৰৱালাই কাৰাবাস খাটিবলগীয়া হৈছিল তাৰ কাৰণটো আছিল ক স্বাধীনতা আন্দোলনত ক স্বাধীনতা আন্দোলন কৰাৰ বাবে ক বোলছবি নিৰ্মাণ কৰাৰ বাবে গ গীত ৰচনা কৰাৰ বাবে ঘৰৰ এটা নহয় ইয়াৰ উত্তৰ হ'ব ক স্বাধীনতা আন্দোলন কৰাৰ বাবে স্বাধীনতা আন্দোলন করার উনিশশো বত্রিশ সনত পনেরো মাসের হিলসরত কারাবাস উনত্রিশ নম্বর প্রশ্ন জ্যোতিপ্রসাদ আগরওয়েবের উনিশশ তেত্রিশ সনত স্থাপন করা প্রথম চলচ্চিত্র স্টুডিওটির নাম কি আছিল ক চিত্রলন স্টুডিও ঘ জ্যোতি ষ্টুডিঅ গ শোণিতপুর স্টুডিও ঘ উপর এটাও নহয় ইয়ার উত্তর হব ক কিত্রর্বন স্টুডিও বর্তমান ইয়াক জ্যোতি চিত্রবনও জনা যায় ত্ৰিছ নম্বৰ প্ৰশ্ন এইটোৱে আমাৰ লাষ্ট প্ৰশ্ন আজিৰ সময়ৰ অভাৱত আৰু বেছি দীঘলীয়া কৰিব নোৱাৰিলোঁ ত্ৰিছ নম্বৰ প্ৰশ্নটোৱেই হ'ল লাষ্ট অসমৰ প্ৰথম চলচ্চিত্ৰ ষ্টুডিঅ' ক'ত স্থাপন কৰা হৈছিল ক গহাপুৰৰ ভোলাগুৰি চাহ বাগিচাত খিৱসাগৰত গ ডিব্ৰুগড়ত ঘ ওপৰত এটাও নহয় ইয়াৰ উত্তৰ হ'ব ক গহাপুৰৰ ভোলাগুৰি চাহ বাগিচাত বন্ধু বান্ধৱীসকল মই যোৱা চন্দ্ৰকুমাৰ আগৰৱালাৰ ওপৰত এটা ভিডিঅ' বনাইছিলোঁ সেইটোত এটা এই আপোনাৰ বিশ নম্বৰ প্ৰশ্নটোত মই প্ৰশ্নটো উত্থাপন কৰিছোঁ ঠিক উত্তৰ কৈছোঁ ঠিকেই কিন্তু কপি পেষ্ট কৰাত ভুল হৈছিল যে প্ৰশ্নটো আছিল বাঁহীত প্ৰকাশিত হোৱা কবিতাৰ সমষ্টি হৈছে ক বীন বীন বৰাগী খ প্ৰতিমা গ তেজীমলা গ বনকুৰি ইয়াৰ উত্তৰ হ'ব বীন বৰাগী এইটো আগর কপি পেস্টে আইস কারণে ভুল হয়েছিল গতি মোকরণে ক্ষমা করি নমস্কার বন্ধু সকল যদি মোট এই ভিডিওটি চাই ভাল পাইছে হলে চ্যানেলটার সাবস্ক্রাইব লগতে ভিডিওটি লাইক আর শেয়ার করি অনাগত দিনে আরো ভাল ভাল ভিডিও বনাওয়া প্রেরণা যোগাব আশা রাখল আর যদি মর অনিচ্ছাকৃত কিনা ভুল হয়েছে হলে আঙুলিয়াই দিব কিন্তু বেয়া করে কমেন্ট নকরব তারি ধন্যবাদ আজির দিন আপনার শুভ হক